লম্পট চরিত্রহীন সরি মু নারু মাজনী আছে লাহে লাহে হুরু হুরু কই গালি দিম দে কিও একো নাই হা পুরোহি মুরে বিস্কুটর আধা কালি মুর এমুঠি মুড়ি এনেকে যদি সুর হই থাকে ম কেনেকে থাকিম ক ভয় নুখাবা মুক হে এনে কো কিরে কইছে বাউ হয় ম জনা ভগাই লও ন অপারেশন করা সেই ফুটা কেটা তুই ভরিরে মারি দিলি এটা তাত লাগি থাকা সিলাই সাগে ছিঙি গল আই রাতিপুৱা এটা মুচি মাতি আনিবি কিয় সিলাই বিলাক করব নালাগিব নাকি বাইক এখন ইমান স্পিড গৈ আছে তুমি মুখৰ আগলে কিয় আহিব লাগে এনেই ব্রেক ফিল হৈ গৈছিলে বাইক এই তই কত বাইক চলাইছ তই দেখোন শুই শুই হাত ভৰি চলাই আছ মানে এক্সাৰচাইজ ইউ নো যেনেকে সাইক্লিং এইটো বাইকলিং আহা তার মানে তো এক্সারসাইজ করি আসিলি হুম ভাগ্য ভাল তোর গুরতু মোর মানে কি আর যতে তোতে না লাগিল আচ্ছা রসুন র তই দুজন ভাড়াতিয়াক এটা রুম দিছ কিয় মুন কি নাম মোর মুন শিকা শিকা এনেকুয়া মানুষের পড়া ব্যবসায়বুর শিকা কেনেকে করিব লাগে হ্যাঁ এটা রুম ডাবল ভাড়া হয়নে তোমার শাসনকালত কেতিয়া বাও এনেকুয়া পরিবর্তন হয়েছিল নাকি বেয়া হল কিয় বেয়া হল মানে তই হাতিমুড়িয়া রুমটো দি দিব লাগছিল কইছিলো মই বৰুৱা নে কি সেইজনক যে ওপৰত এটা রুম আছে লৈ লব পাৰে তেওঁ কৈছে নালাগে সেইটো ৰুমতে থাকি তেওঁ বোলে ভাল পাইছে লাগিলে ভাড়া আৰু 200 টকা বেছি দিব কিন্তু সেই ৰুমটোৰ পৰা বোলে ওলাই নাহে হয় নেকি আচ্ছা খবর এটা করিব লাগিব করিবা এনে কোনো কি তাতে থাকি তেও আনন্দ পাইছে হ্যাঁ আর তই তই মানে কি আর আর এক্সারসাইজ করিব না লাগে সপোনতে হলেও কিন্তু তামাম বাইক এখন চলালো দেই আজি বাহ সপোন আসলতে সচাকে সপোনেই আমার নিচিনা লোরাবুরে সপোনতে এনেকে বাইক চলাই ফুরতে যাব আর সচাকে দেই সপোনে মানুহক আনন্দ দিয়ে আর বাস্তবে দুঃখ দিয়ে ওলাই যাব বুলিহে ভাবিছিলো ঘরচোন সোমায়ে থকা দেখা পাও চাকরি বাকরি নাই নাকি বুঝিছো কি করা যাব এটা কাম করিব লাগিব এক ভয় দেখাব লাগিব যে সময়মতে চাকরিলে নগলে চাকরিটো সেটেপ হয়ে যাব পারে দেরিকে গলে মোর কি হব আমার গা ধোয়া ঘরের পর ওলাবলে হবই দেখুন তেতিয়াতো একো নহব অসভ্য লাজ নাই চৰম নাই ধুৰন্ধৰ লম্পট
ইমান লেতেৰা কথা মুখত আহেনে? হেই, অ, মই শুনিছিলোঁ নেকি? নাই শুনা, মই কাণ দুখন এনেকৈ ধৰি পেলাই ৰৈ আছিলোঁ, এতিয়া নিজৰ গালি নিজেই শুনিলে। ইমান লেতেৰা ভাষা ক'ব পাৰে, ইফালে আকৌ ভদ্ৰ হৈ দেখুৱায়। জেণ্টলমেন, মিছেছ কাকুতিৰ ওচৰত মোক ইমান বেয়া বেয়া কথা কৈ দিলে, মই হ'লে নোৱাৰো দেই এনেকুৱা কথা শুনাব। হেৰি, হা, বহিছে? অঁ, বহিছোঁ। তেৰাই বহুৱাইছে। এই, আপোনাক কথা এটা কওঁ, বেয়া নাপাব, অৱশ্যে কথাটো শুনিলে আপোনাৰো লাভ হ'ব। হে, মোৰ লাভ হ'ব? হেৰি, কওকচোন শুনো। আপুনি বেছি দেৰি বহি নাথাকিব, বেছি দেৰি বহি থাকিলে আপোনাৰ বহুত লোকচান হ'ব। আৰে, মোৰ কি লোকচান হ'ব? মোৰ পাইলছ আছে নি? নহয়, আপুনি যদি এনেকৈ বেছি দেৰিলৈকে বহি থাকে, আপোনাৰ পেণ্টৰ পিছফালটো খহি যাব নহয়, আৰু লাষ্টিং নকৰিব। আপুনি অৱশ্যে বেয়া কথা কোৱা নাই, হক কথাকে কৈছে। আপুনি এই ক্ষেত্ৰত নম্বৰ অলপ পায়। অঁ, হেৰি নহয়, আপোনাৰ বেগটো ক'ত থৈ আহিলে? এই একদম নিৰাপদ ঠাইত থৈ আহিছোঁ। নিৰাপদ মানে ক'ত? মালিকৰ হাতত। ৰুমলৈ নিব নোৱাৰি নহয়, এই দুটা মস্ত চোৰ। আপুনিও বৰ হোজা মানুহ দেই। মালিকৰ হাতত বেগ থ'ব লাগেনে? কিয়? এই কিয় মানে, মালিকটো বিৰাট সাংঘাতিক বস্তু, আপোনাৰ বেগৰ পৰা চান কাঢ়ি কাঢ়ি মাল শেষেই কৰি পেলাব। তাত মোৰ তলা মাৰা আছে নহয়, এটা নহয় দুটাকে মাৰা আছে। দুটা তলা মাৰিছে? মালিকৰ হাতত ডুপ্লিকেট চাবি একোচা আছে, বুজিছেন নাই? কেতিয়া তলা খুলি মাল উলিয়াই আনিব গমেই নাপাব। ঐ, তই বাৰু এনেকে শহুৰৰ ঘৰতো মোবাইল পিটিকি পিটিকি থাক নেকি বাৰু? তাত মই যেনে এনেকৈ মোবাইল পিটিকি পিটিকি থাকিবলৈ সময়হে পাওঁ, তোমাৰ সেই তাবিজ চাবিজবোৰ তাত একেবাৰে কাম নিদিয়ে। সেই বুঢ়ীজনী আনাবৰ্তে ইটো কৰ সিটো কৰ সিটো কৰ সিটো কৰ এনেকৈ থাকে। আৰু এই বুঢ়াটোৰ বেমাৰবোৰটো আছেই। এই মুঠতে মই তাত কেনেকৈ আছিলোঁ তুমি ভাবিবই নোৱাৰা। অলপ চলপটো কাম কৰিবই লাগিব, তই সেইখন ঘৰৰ বোৱাৰী। কি অলপ চলপ কাম অ? ৰাতিপুৱাই উঠি চাহ বনাব লাগে, তাৰপিছত ৰাতিপুৱা ৰুটি ভাজিটোতো আছেই, আকৌ দুপৰীয়া দালি ভাজি ভাত এইবোৰ, আকৌ গধূলি চাহ, আকৌ ৰাতি ভাত। মই মুঠতে কাম কৰি কৰি পাগল হৈ যাওঁ। ৰচুৰ, তাৰমানে শাহুৱেৰে একোৱেই নকৰে? একোৱেই নকৰে শাহুৱে। ৰাতিপুৱা কাঁহী বাতিবোৰ যোগাৰ কৰি দিয়ে, আটাখিনি মাৰি দিয়ে, তাৰপিছত ভাজিখিনি বহাই দিয়ে, তাৰপিছত দুপৰীয়া আকৌ দালি ভাতখিনি বহাই দিয়ে আৰু পাচলিবোৰ কাটি থৈ দিয়ে, বাছ। ৰচোন, শাহুৱেৰে যদি ইমানবোৰ কাম কৰে তই কি কৰ? মই বাকী থকা কামবোৰ দেখোন ময়ে কৰোঁ, তেওঁ অকল বাচনবোৰহে ধুই দিয়ে। হেৰ, হা, তই মোৰ ঘৰৰ বোৱাৰী হ'ব লাগিছিল, কোবাই কোবাই ঘৰলৈ পঠিয়াই দিলোহেঁতেন। হা, তই ইয়াত থকা দি তাত থাকিব খুজিলে নহ'ব নহয়, হাত তিয়াই ভাত খাবি অকল, হয়নে নহয়? তুমি মুঠতে আজিকালি মোক দেখিবই নোৱাৰা হ'লা। সেইটো কথা নহয় অ। আচ্ছা, এই জোঁৱাই কথাবিলাকেও মোক কিন্তু চিন্তাত পেলাইছে। মানুহজনী কেনেকৈ এৰি ইমান দিনে একো খবৰ নকৰাকৈ থাকিব পাৰে জানো কচোন? তেখেতে মোক সদায় মেছেজ দিয়ে নহয় হোৱাটছএপত। এ থও, মোবাইলত এই মেছেজ দি পেলাই সম্বন্ধ ধৰি ৰাখিব পাৰে নেকি? হা, অ, দেউতাৰ কিনি গ'লনো? অলপ খবৰ কৰগেচোন যা, নহ'লে পাহৰিবই আকৌ দুদিন আগতে যে অপাৰেশ্যন কৰি আহিছে। ক'তনো ঘূৰি থাকে জানো এওঁ? ক'তা, মানুহজনচোন নাই? এইমাত্ৰ মোক সুধিলে, হেৰা, গা ধোৱা হ'ল নেকি? দেৰি হ'ব নেকি? ভাবিলোঁ তেখেতে গা ধুব নেকি, খৰখেদা হৈ আহিলোঁ। ক'তা, মানুহজন নাই দেখোন। কৃষ্ণ, নমস্কাৰ। নমস্কাৰ, মই ৰত্নাকৰ জিৰ'ল, আপুনি ইয়াতে থাকে? হয়, মই আৰু মোৰ স্বামী। ল'ৰা ছোৱালী? ছোৱালী এজনী, তাই হোষ্টেলত থাকে। ভাল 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 ভাল। পাছে কথা এটা কওঁ, বেয়া নাপাব। আপুনি জানেনে যে আপোনাৰ ঘৰখনত ডাঙৰ ঘটনা এটা ঘটিব, কাৰোবাৰ দ্বাৰা কিন্তু কিবা নকৰিবলগীয়া ঘটনা ঘটি যাব, যাৰ ফলত ঘৰখনে লাজ পাব, মানহানি নিচিনা। মানহানি, লাজ পাবলগীয়া? এ, কথাটো খুলি কওকচোন। তাতকৈ আৰু খুলি ক'ব নোৱাৰি, সকলো গ্ৰহৰে খেল। আঙুঠি আৰু পাথৰ এটা ল'লে ঘৰটো খণ্ডন হৈ যাব। মই যদি পৰিয়ালৰ সকলোৱে লয় তেনেহ'লে ফেমিলি পেকত ভৰাই দিম, বহুত কনচেছন হৈ যাব। হয় নেকি? হ'ব বাৰু, মই এখেতৰ লগত কথাটো ভালকৈ পাতি লওঁচোন, যদি কিবা এটা একেবাৰে বেয়া তেনেহ'লে কিবা এটা কৰিব লাগিব। এই ৰত্নাকৰ ওলদে কোৱা কথা আজিলৈকে নফুলীয়াকৈ থকা নাই, আগতেই ল'ব লাগিব, পাছত লয় কিন্তু লাভ নাই।
মই আকৌ পাথৰকেইটা বিক্ৰী কৰিবলৈকে কথাকেইটা কোৱা নাই। আহিছোঁ, আবেলিলৈকে আকৌ আহিম, কথাষাৰ ভালকৈ মনত ৰাখিব। কৃষ্ণ এৰা, ক'লে যেতিয়া মানিবই লাগিব, নহ'লে যদি কিবা এটা হয় বৰ দিগদাৰ হ'ব। এই মানুহজননো ক'লে গ'ল, বৰ দিগদাৰ দেই এই মানুহজনৰ লগত। কিন্তু কেছটোতো মই দিবই লাগিব, মইতো কেছটো পুলিচকে দি দিম বুলি ভাবিছিলোঁ। অ' মালিক খোৱা, সেইবোৰ নকৰিব প্লিজ। দিলোঁ নেকি? প্লিজ, আপুনি আগতে ঘৰত থাকোঁতে এনেকে সাজি কাচি নাথাকে নহয়, আজিকালি দেখোন বৰকে সাজি কাচি থাকিবলৈ লৈছে। আগবঢ়াইছে সুপার বেসমল 33 কেশ কালা, ইহি হে সহি, এয়ারটেল পেমেন্ট ব্যাংক, নিহার ন্যাচারালস, জি ডি এ ঘন ধুনিয়া চুলি, হ্যাভ এ ব্রেক, হ্যাভ এ কিটকেট, হকিন্স প্রেসার কুকার, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে, আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি, অন্নপূর্ণা, ঘি ইজ গুড, জুনিয়র হরলিক্স, আমুল দ্য টেস্ট অফ ইন্ডিয়া, অটল অটো, নেরোলেক সুরক্ষা, ওয়াইল্ডস্টোন কোট, আইডিয়া 4G, প্রেগা ক্যাম, প্রেগন্যান্সি ডিটেকশন কিট, আব খুশখবরি ঘর বেঠে, ইন্ডিকা ইজি হেয়ার কালার, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, আর টিভিএস আপাচি আরটিআর। এইটো ৰুমত যে বেগটো নাই সেইটো খাটাং দেই। তেনেহলে কত পুতিব পাৰে? হয় একেবাৰে বাকলিখীয়া দেই, সেই জীয়াই থকা কালত সেইখিনি অকমান ভৰসা আছিল, আৰু বাকীবোৰ হয় নে নহয় কি ঠিক? এৰা, বেগটো কত যাব পাৰে? হেল্লো, হা ঐ মহেন্দ্ৰদাৰু আৰু হৰপ্পাত খনন কাৰ্য চলোৱাৰ দৰে আমাৰ ৰুমটোতো যে খনন কাৰ্য চলাই পেলালি। কিয় নহয় মানে খুৰা, আপুনি কেলৈ আহিব লাগে? কালি পৰহি অপাৰেশ্যন হৈছে, অলপ ৰেষ্ট ল'ব লাগে। থেংক ইউ, ইমান উচ্চ খবৰ চিন্তাৰ কাৰণে। বাই দ্য ৱে, তোৰ ওপৰত, তোমাৰ ওপৰতো দেই, তহঁতো তাৰ ওপৰত কমপ্লেইন আছে, মানে ভাড়াটিয়ে কমপ্লেইন দিলেতো কমপ্লেইন ল'বই লাগিব না। কমপ্লেইন? ইয়ে খোৱাই সেইবোৰ এনেই কৈছে, সঁচাকে কৈছো, আমি একো কোৱা নাই নহয়, বিশ্বাস কৰ। খুৰাই কমপ্লেইন দিছে বুলিতো মই একো কোৱা নাই। অ' তাৰ মানে কথাটো সঁচা? সঁচা মানে তেনেকে সঁচা নহয়। তেনেকে সঁচা নহয় মানে কেনেকে সঁচা হয়? আচ্ছা, তার মানে আধা দখর হসা? আধা দুখ মানে আপনি বিশ্বাস কোক, আমি একো কোয়া না। বিশ্বাস তো তহতর উপর মুড় আছে, আর মই এটু জানো যে তহতে একো করা নাই, কিন্তু কিন্তু কেসটো তো মই দিবই লাগিব, মই তো কেসটো পুলিশকে দি দিম বলি ভাবছিল। ও মালিক, খোয়া খেবো নকইব প্লিজ। দি দিউ নেকি? প্লিজ দি দিউ রে। প্লিজ দিউ? এ প্লিজ, এ দিয়ে দিওঁ প্লিজ। হয় নেকি? ঠিক আছে। আৰু এটা কথা, সেই কেইটামান মুড়ি আধা ডকৰ বিস্কুটৰ কাৰণে পুলিচৰ তাত যদি মই কেছ দিব যাওঁ, পুলিচে মোকে ধুলাই দি মোৰ ওপৰতে কেছ দি পেলাই তেওঁলোকে মোক লকআপত ভৰাই থ'ব। আৰু এটা কথা, এই মানুহজনক বৰ বেছি দিগদাৰি নকৰিবি, সোজা দুখীয়া মানুহ, বেমাৰী মানুহ। সোজা দুখীয়া? আপুনি তেনেহলে কমেই পোৱা নাই, মস্ত শিয়াল মানুহ। সেই যে বেগটো লৈ ফুৰে তাত এগালমান টকা আছে। এগালমান টকা? 40-50 হাজাৰমান আছে বোলে। আচ্ছা, চল্লিশ? হা, বেগটো তেনেকৈ লৈ ফুৰিছে? হে ভগৱান! আহা, সেইকাৰণে বেগটো মোৰ তাত থৈছে, ঠিকেই কৰিছে। আৰে তহঁত দুটা, তহঁত দুটা যি বৈজ্যাতৰ হাত দি, শুন, মই এতিয়া গৈ থাকোঁ, আৰু মানুহজনক কিন্তু অদৰকাৰী দিগদাৰি দি নথকিবি, বুজিলি? হেৰি হেৰি হেৰি, শুনিছেনে? হেৰি শুনিছেনে নাই? উঠকচোন, উঠক! আপুনি ইয়াত শুই আছে যে, মই অথনিৰ পৰা বিচাৰি আছো,
কলে গছিল আপুনি? তেৰি কত যোৱা দেখা পোৱা হে তুমি? মই অথনিৰ পৰা মূৰৰ বিষয়ত পৰি আছো, কলে গলো বাৰু মই? কলে হবনে? অলপ আগতে মই হেৰি কলে গৈছে বুলি মাতিছো, তেতিয়াতো আপুনি ইয়াত নাছিল, কলে গৈছিল? হেৰা তুমি কলে হব নেকি হে? মই ইয়াত থকা মানুহটোৱে নুশুনাকৈ থাকিম হে? তাৰমানে তুমি কব খুজিছা মই কলা? মই সেইটো কোৱা নাই, জানো মোৰো ভুল হব পাৰে। এই ৰবচোন, মই এটা কথা বুজি পোৱা নাই। আগনো কি বুজি নোপোৱা কথা ওলালে হে? মই এফালে মূৰৰ বিষয়ত থাকিব পৰা নাই, মোক অলপ শুবলৈ দিয়াচোন। ৰবচোন উঠক, আপুনি বহকচোন, বহক। মই এটা কথা বুজিব পৰা নাই, আপুনি আগতে ঘৰত থাকোঁতে এনেকৈ সাজি কাচি নাথাকে নহয়, আজিকালি দেখোন বৰকৈ সাজি কাচি থাকিবলৈ লৈছে, কথাটো কি? অঁ তুমি তাৰমানে ক'ব বিচাৰিছা মই এতিয়া 70-80 বছৰীয়া বুঢ়া মানুহৰ নিচিনাকৈ এনেকৈ জুপুকা মাৰি বহি থাকি কৃষ্ণ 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 এনেকৈ হৰিনাম লৈ থাকিব লাগে হে? নহয় মানে হঠাৎ সলনি হোৱা দেখি মই আচৰিত হৈছোঁ। সেইকাৰণে এটা কাম কৰিবা, তুমি সদায় অলপ ওলাই যাবা, বজাৰলৈ যাবা, পাৰ্কলৈ যাবা, মানুহৰ ঘৰলৈ যাবা, তেতিয়া মনটো অলপ ভালে থাকিব। ৰন্ধা বঢ়াখিনি কোনে কৰিব? বান্দি এজনী আছো নহয়। হা মই ৰান্ধিম নহয়, মই আছোতো। কি যিটো মানুহক চাহ একাপ বনাওকচোন বুলি ক'লে মুখ উফন্দাই বহি থাকে, সেই মানুহটোৱে আকৌ মোক ভাত ৰান্ধি খুৱাব? কিবা এটা হৈছে খাটাং। হ'ব হ'ব হ'ব, মই মূৰৰ বিষয়ত থাকিব পৰা নাই, মোক অলপ শুবলৈ দিয়াচোন, মোক অলপ ৰেষ্ট ল'বলৈ দিয়া। নহয় মানে গৈছিলো কিন্তু দোকান বন্ধ, এ খোলাই নাই। দোকান বন্ধ কিন্তু মই মেকআপ নকৰাকৈ কেনেকৈ থাকিম? অথনিতে ওলাই গৈ ইমান দেৰি কৰিলা, মোৰ ৰৈ ৰৈ আমনি লাগিছে। ভাগ্য ভাল কাষৰে বৰুৱাদা আহি অলপ সময় কথা পাতিলে। হেৰা তেখেত আহিয়ে থাকে নেকি? অঁ তো মানুহজন ইমান ভাল, বুজিছা কথাবোৰ ইমান ধুনীয়াকৈ পাতে। হলেও মতা মানুহবোৰৰ লগত ইমানকৈ কথা নাপাতিবা না। অঁ আহিলেতো কথা পাতিবই লাগিব, মানুহজন আহিলে মইতো ওলাই যাওক বুলি ক'ব নোৱাৰো। অঁ তুমি যে খালী হাতে আহিলা, মই আনিবলৈ দিয়া বস্তুকেইটা ক'ত? নহয় মানে গৈছিলো কিন্তু দোকান বন্ধ, এ খোলাই নাই। দোকান বন্ধ কিন্তু মই মেকআপ নকৰাকৈ কেনেকৈ থাকিম? আরে বাবা তুমি ঘৰতে আছা, মই তোমাৰ কাৰণে দোকান খুলিলে মেকআপ আনিমেই নহয়। যোৱা, মই এইবোৰে বেয়া পাওঁ। শুনাচোন শুনা ঘূৰা, ঠিক আছে মই তোমাৰ কাৰণে এতিয়া গৰম গৰম চাহ আনি আছো, তুমি ৰোৱা। জান পকৰি খাবা নেকি? নেখাওঁ, মই একোৱে নেখাওঁ। মোক তুমি বেয়া পাইছা ন? চোৱাচোন চোৱা, মই তোমাৰ কাৰণে পিঁয়াজ আৰু জলকীয়া দি গৰম গৰম পকৰি বনাই আছো, তুমি কিন্তু খাবই লাগিব। যোৱা বনোৱাগো, যোৱা খাম। মাই লাভলি ৱাইফ, লাভ ইউ। হে ৰাতিপুৱা শুই উঠি খতি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ আগবঢ়ালে সুপার বেসমল 33 কেশ কালা, ইহি হে সহি, এয়ারটেল পেমেন্ট ব্যাংক, নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি, হ্যাভ এ ব্রেক, Have a Kit Kat, Hawkins Pressure Cooker, Good Night Advance Active Plus, Sevlonor Kuroka, Etia Notun Hanwashor Hoite, Unwanted 21 Days, Garbhanirodhak Goli, Annapurna, Ghee is Good, Junior Horlicks, Amul The Taste of India, Atul Auto, Nerolac Suraksha, Wildstone Coat, Idea 4G, Prega Chem, Pregnancy Detection Kit, Ab Khush Khabri Ghar Baithe, Indica EG Hair Color, Himalaya Moisturizing Aloe Vera Face Wash, Aru TVS Apache RTR.